কাৰণত মই লাইভ আহিলোঁ। কাৰণটো হ'ল মই বহুত ঠাইতে ছাগলী দি আছোঁ এতিয়া, কিন্তু মেইন কথাটো হ'ল ছাগলীৰ কিছুমান ভিতৰুৱা বস্তু থাকে, যিবিলাক বস্তুত মানে আপোনালোকৰ হয়তো এইটো বিষয়ত নাজানে। আপোনালোকে যদি খাহী ছাগলী বা আপোনালোকে পঠা ছাগলী ডাঙৰ কৰিব বিচাৰে, ধৰা হ'ল 100 কিলো প্লাছ বনাব বিচাৰে, 120, 130 কিলো বনাব বিচাৰে, তেতিয়াহ'লে কিছুমান ডাইৰেক্ট নেচাৰেলি সেইবিলাক নহয়, কিছুমান মেডিচিন ইউজ কৰিব লাগে, কিছুমান প্ৰ'টিন পাউডাৰ ইউজ কৰিব লাগে। আজি মোৰ তাত এটা প্ৰডাক্ট এটা অৰ্ডাৰ দিছিলোঁ, আপুনি চাই ল'ব পাৰে। এইটো প্ৰডাক্ট আহিছে মোৰ মহাৰাষ্ট্ৰৰ পৰা লৈছোঁ। এইটো প্ৰডাক্টৰ হাফ কিলো আছে। এইটো হাফ কিলোৰ দাম হ'ল 2000 ৰুপিজ, আৰু 1 কিলো ল'লে আপোনাৰ 3800 মানে 3800 টকা লাগে। এইটো মই হাফ কিলো লৈছোঁ, আপোনালোকে চাব পাৰে। এইটো মোৰ জাষ্ট পাৰ্চেলটো আহিছে আজি। কুৰিয়াৰ ছাৰ্ভিচত আহিছে। এইটো অনলাইন অৰ্ডাৰ কৰা নাই, এইটো অফলাইন হয়, এইটো ফোনৰ যোগেৰে আহিছে। আৰু আপোনালোকৰ যদি কোনোবাই ছাগলীৰ মেডিচিন হিচাপে ভাল ৱেইট গেইন কৰিবৰ কাৰণে, স্কিনৰ ডেজলিং আনিবৰ কাৰণে, বা কিছুমান মানে ঔষধ জাতীয় বস্তুৰ কাৰণে আপোনালোকে মোক যোগাযোগ কৰিব পাৰে। এইটো একচুৱেলি ৱেইট গেইনৰ কাৰণে হয়, আৰু কিছুমান ভিতৰুৱা ইনফেকশ্যনৰ কাৰণে হয়। ইনফেকশ্যন যদি হৈ যায়, আপোনালোকে মাকৈ বা বুট বা চাপৰ খুৱাই থাকিলে সেই ভিতৰত বিভিন্ন বেমাৰৰ আৰম্ভণি হয়, কিছুমান অভাৰ খোৱালে। তাৰ কাৰণে এইটো মেডিচিন হয়। আপোনালোক যদি এনেকুৱা মেডিচিনৰ প্ৰয়োজন হয়, তেতিয়াহ'লে মোক যোগাযোগ কৰিব পাৰে। আৰু মোৰ ফোন নম্বৰটো ডিছক্ৰিপশ্যনত দি আছে, লিংকতো আছে, আপোনালোকে ল'ব পাৰে। আপুনি যদি কোনোবা ভাইৰ প্ৰয়োজন হয়, তেতিয়াহ'লে মোক ফোন কৰিব। ধন্যবাদ।